guys, hello and welcome back to my channel. আপোনাক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। সদায় ব্লগটো আৰম্ভ কৰোঁতে মোৰ দেৰি হৈ যায়, মানে ক্লাছলৈ যাওঁতেহে মই সময় পাওঁ, বাকীখিনি সময় ব্যস্ত থাকোঁ বা কেতিয়াবা সোনকালে হৈ যায়, বাট মেক্সিমাম দেৰিয়ে হৈ যায়, তো বেয়া নাপাব। আৰু এতিয়া মই মাহঁতৰ ঘৰ পালোহি, ক্লাছলৈ ওলাই গৈ আছোঁ, সমে আহি আছে, তাই ৰাস্তাত ৰখি আছোঁ বুলি কৈছে। আৰু আজি চাগে আয়ুষ আহিব, মানে তাৰ পৰা মই বস্তু কেইটামান ল'বলৈ আছে, তো সি আহি দি থৈ যাব, আজি মানে যাবগৈ সি। তো চাই থাকক আজিৰ ব্লগটো। সৰস্বতী পূজা দিনাখন বেলেগৰ চবৰে বেলেগ বেলেগ ইমজি, কিউ চাৰিদিন একো জানানি বুজি লগ মানে বস্তু দিব আহিছিলে বিজনেছ সমীয়া কথা বিশ্বাস কৰিব দৰকাৰ নাই। আৰু এবাৰ দেখা নাই এইবিলাক চব ৰাখি দিবা, আকৌ কিবা এটা লাগে দিব নকৰো, কাবাৰ দি দিয়ে কি কৈ আছে এজনী মই বুজিয়ে নাই পোৱা। আই নহয় ফনি ফনি ফটো তোলা, মই স্ক্ৰীনশ্বট মাৰি পিনে টাইটেল অ কি কয় অ থাম্বনেইলটো চেনেলটো সাবস্ক্রাইব কৰি দিব, লাইক কৰি দিব, ভিডিওটো লাইক কৰি দিব, সাবস্ক্রাইব কৰি দিলে আনসাবস্ক্রাইব কৰি দিব। দেখিছে ইয়া ইয়াৰ কথা শুনি শুনিব দরকার নাই, ইমান ইমান ফলো সসো দুটার কাজে আছো দুটার গাজা চালে মেকুরি লিখা লাগি আছে বাদ দিয়ে নিমকে ধৰি দিলে চাওগে তাই কাৰ্টুন মোৰ চাও নিমখ দি দিলে পেষ্ট্ৰিটো নিমখীয়া পেষ্ট্ৰি খাই এদিন নহ'ব নে চাওক, আজি মই নিমখ দিয়া পেষ্ট্ৰি আৰু চাহ খাম মাত্ৰ ওপৰত তলত কি হৈছে তোৰ আঠা বনাই আছো আৰু নিমখে পেষ্ট্ৰি খাম গোটেইকেইটাৰ থাম্বনেইলত দিম ন গোটেইকেইটাৰ চাহত ইনষ্টাগ্ৰাম এট ডাৰ্গি মাইলছ নিজকে নিজে প্লিজ ৰাজলক্ষ্মি ইস্কো এডিট মত কৰনা ওকে মই ফলো কৰি দিব তাইক ইনষ্টাগ্ৰামত এডাৰেট আয়ুষ গুপ্তা ওৱান বা ইস্কো মত ফলো কিজিগা কুছ ভি ইন্টাৰেষ্টিং নেই মিলেগা ইস্কে একাউণ্ট পে আপ তোর তোর একাউণ্টত কি ইন্টাৰেষ্টিং আছে মই আছো ইন্টাৰেষ্টিং তো ইন্টাৰেষ্টিং মানে মই নিজে এটা ইন্টাৰেষ্টিং পাৰ্চন ইনষ্টা আইডি চেঞ্জ কৰি দিলে এটা হেশটেগ ইন্টাৰেষ্টিং হৈ গ'ল তো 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 হয় তো ইন্টাৰেষ্টিং এইসব কিয় দিয়া চব আৰু সমীয়াৰ মুডটো আজি ভাল নাই যেন লাগিছে সমীয়া কি হল এই ক্লিপটো মোক দিবি হা, মই এইটো বেছিকৈ এডিট কৰি তোক চেণ্ড কৰি দিম পেন পিন্ধি
আমি বাইদেউ সুজনত খালো, সুজনখন মোৰ কাৰণে স্পন্সৰশ্বিপ দি আছে, মোক এনেই ফ্ৰীকে তথাপিতো মোক ফ্ৰীকে চাহ একাপ নোখোৱাই দেখিছো না, বহুত ডাঙৰ ইউটিউবাৰ হৈ গলো যে মই আগতে ক্লাছত খুব ভাল আছে, একদম দিলদাৰ বস্তু আনি খুৱাই আজিকালি এতিয়া কথা বেলেগ আছিলে ন, এতিয়া কনজুছ হৈ গ'ল, কিমান চকলেট খোৱালে আমাক মিঠা পানৰ দাম বোলে বাঢ়ি গ'ল আমার কাকুয়ে কি বনে আছে আজি মিঠা পান, হ্যাঁ ঠিক আছে তোর তোর বার্থডে আই আছে না 21st সেটকে দি দিবি। অঙ্কল আমাক পান খোৱালে, মানে বনাই দিছে আৰু এইফালে পইচা দিয়া মানুহ, কেনেকৈ লাগিলে পানটো খাই তো হে গাইজ, আমি ক্লাছৰ পৰা আহি পিনে এনেকৈ বিয়া খাবলৈ গ'লোঁ, মই আৰু ৰাখীৰ, ৰাখীৰ লগৰ এজনীৰ বিয়া আছিলে তুলনী বিয়া, ঘৰৰ ওচৰৰে, নগ'লেও বেয়া পাব, চ' তাই আৰু ময়ে গ'লোঁ, মাহঁতেতো যাব নোৱাৰে আৰু খুশান্তক মাইনাৰ লগত থৈ গৈছিলোঁ, তো বিয়া খালোঁ, তাৰ মুহূৰ্ত কিছুমান আপোনালোকক দেখুৱাই দিছোঁ, এফালে পূৰা ফূৰ্তিত নাচি আছে, ৰাতি হৈ গ'ল আমি যাওঁতে, দিনতে হয় যিহেতু তুলনী বিয়া, ৰাতি ইমান মানুহ নাই, এফালে কইনা আমাৰ ৰাখীৰ বান্ধৱী,
ইফালে ৰাখিয়ে কইনা লগত বহি আছে, তাই কৈছে মোকো ভিডিঅ' কৰাব, আৰু এইফালে পুৰা পেহীয়ে খেতে মানে কইনাৰ পেহীয়ে খেতে পুৰা নাচি আছে এইফালে। তো হেই গাইজ, আজি ভিডিওটোৰ পৰা এনেকৈ বিদায় লৈছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ, আৰু যদি ভাল লাগিল প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটোত নিউ হয় তেনেহ'লে প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। চ' বাই বাই, আকৌ লগ পাম অন্য এটি ভিডিঅ'ত।